नमस्कार आफ्टरनून एक्सप्रेसर सहित स्टुडियोत मैं मौसुमी शर्मा बरुआ प्रथम तो बिग ब्रेकिंग न्यूज बुकाजानर पुराना लाहरीजान प्राय 4 कोटी टका मूल्य ड्रग्स जब्द लाहरीजान आरक्षी तलाशीत जब्द है 584 ग्राम हेरोइन 48 साबुनर बाकस आनी ड्रग्स खी मणिपुर गुवाहाटी अभिमुखी एन बास आनी ड्रग्स खी धृत दुई ड्रग्स सरबराहकारी इरेंगबांग कुकिल और इरेंगबांग बाबू सिंह धृत दुयरे घर मणिपुर जानवे दिए आए बुकाजान महकुमा आरक्षी जॉन दासर नेतृत्व चलिल यह अभियान पुनर्बार जानसो बुकाजानर पुराना लाहरीजान प्राय 4 कोटी टका मूल्य ड्रग्स जब्द लाहरीजान आरक्षी तलाशी जब्द है 584 ग्राम हेरोइन 48 साबुनर बाकस आनी ड्रग्स खी मणिपुर गुवाहाटी अभिमुखी एन बास आनी ड्रग्स खी धृत दुई ड्रग्स सरबराहकारी इरेंगबांग कुकिल और इरेंगबांग बाबू सिंह धृत दुयरे घर मणिपुर जानवे दिए आए बुकाजान महकुमा आरक्षी जॉन दासर नेतृत्व चलिल यह अभियान रौनक आली हजरीकार पत्नीक जेरा सीएम विजिलेंसर पत्नी नाम आसे रौनक आली हजरीकार सकलो सम्पत्ति रौनकर पत्नीक जेरा सीएम विजिलेंसर विषयार रौनक आली हजरीकार गोचरत ग्रेप्तार आन एजन लोकक ग्रेप्तार करा लोकजनर नाम फरीद आली फरीद आलर एकाउंटर पर धन प्रेरण करफरोज आलर एकाउंट आफरोज आलर एकाउंटर पर कौशलपूर्ण धन प्रेरण कर रौनक आलर जियरी फरीद आलर सहित दीर्घदिनिया सम्बन्ध रौनक आली हजरीकार 2019 सन रौनकर जियर एकाउंट दी धन रौनक आलिये कला टका बगा फरीदक रचिशिल कौशल इतिम्य जी अपराधी एरेस्ट करखेर किसान टका छाल एकाउंट सुमाय गई है टका तो फरीदाली आन एजन मानुर एकाउंटर जरिए टका पठियाई से इतना फरीदाली सीसू आपुनी टका तो कत पाले कैसे सही विशेष मानुजर नाम कैसे जीजनक आम इतिम्य ग्रेप्तार करूँ तार पीछते आम गोटे डकुमेंट्स स्क्रुटिनी करूँ तीन आम देखी जो फरीदाली आफरूज नाम आन एजन व्यक्तर एकाउंटर जरिए टका तो तखेर छाल एकाउंटल पठिया दी है यह कथाखिता स्वीकार कर गति के देखा जाए जो तक अपराधर डायरेक्टलि जड़ित आज 120B आम तो इतना भाई ब्लैक मानी ह्वैट कर साधारण कर्मी क्या क्या लेबार जितिय मानु ठिकादार मोहरी एने पुराना चीनी देख सब क्या इन्भेस्टिगेशन समय गोटेखि क्या खुली कब असुविधा हाँ सोलापारा टका चाव सठिक कथ क्या ना कि कथा कि जीखिन बैंक डकुमेंट्स आए गोटेखि डकुमेंट्स तो इतिम्य स्क्रुटिनी करूँ इतना शेष हुआ ना कि गम पाई बहुखिन टका विशेष व्यक्तिजने मानुजनक दी है और निजे चालाकी देखुए आफरूज नाम आन एजन साधारण मानु कितु यह लेबर श्रेणी मानु तखेर एकाउंट्स तो व्यवहार कर टका तो दीजिए इ मानने निजे बचा देखे कितनी मानुक जी सोधपोछ करखे कह दिले टका तो फरीदाली आम दी सफलतार कोनो कहानी एदिनते रचित नहय किन्तु सतता अध्यवसाय और आत्मसर्ग मनोभावेरे सफलतार कहानी एदिनत निश्चय रचिब पारि देशत दुग्ध विप्लवर सूचना करा आमूलर यात्रा आरम्भ हैछिल गुजरातर दुखन गाँवर परा 75 बछर सम्पूर्ण हुआ आमूलेओ एकेलगे देशर स्वाधीनतार अमृत महोत्सव पालन करि आछे साहक आमूले केनेदरे सफलतार सोनाली अध्याय रचना करिले अमूल नाम संस्कृत के अमूल्य शब्द से निकला है इसका अर्थ होता है अनमोल यानी जिसका कोई मूल्य नहीं हो सकता आनंद सहकारी डेयरी और अमूल का नाम एक दूसरे के पर्यायवाची हो गए अमूल मक्खन घर घर की जरूरत बन गया अमूल बटर की खासियत इसकी ताजगी और घर पर तैयार किए गए मक्खन जैसा स्वाद है इतने लंबे सफर के दौरान मजाल है कि अमूल के स्वाद में जरा भी फर्क आया हो
करोनार विरुद्धे जुजखनत भारत सम्पूर्ण विश्वर बाबे एक उदाहरण हिसाबे परिगणित होइसे। प्रथमे करोनार टीकार बाबे गवेषणा, तार पिछत टीकार बृहत् उत्पादन आरु विश्वजुरी वितरण, शेहतियाकै 100 কোটি टीकाकरणर लक्ष्य सम्पूर्ण करिले भारते। विश्व बैंकेओ भारतक करिसे प्रशंसा। বিশ্বৰ সন্মুখত উদাহৰণ ভাৰতৰ টীকাকৰণ। বিশ্ব বেংকেও ভাৰতক কৰিছে প্ৰশংসা। টীকাৰ উৎপাদন আৰু বিতৰণৰ প্ৰশংসা। টীকাৰ দ্বাৰাই পৰাস্ত হ'ব মহামাৰী কৰোণা। টীকাই হ'ল সঞ্জীৱনী, আপুনি ল'লেনে? করোনার বিরুদ্ধে ভারতের দেশজুড়ি টিকাকরণ অভিযান অব্যাহত। প্রতিদিনে সফলতার ন ন অভিলেখ রচনা করেছে টিকাকরণ অভিযানে। ভারতের এই টিকাকরণ অভিযানে সম্প্রতি 100 কোটি টিকাকরণের ঘর স্পর্শ করবলে সক্ষম হল। বিশ্বব্যাংকর অধ্যক্ষ ডেভিড মালপাসে ইয়ার বাবে ভারতক অভিনন্দন জ্ঞাপন করে কয় যে প্রায় 70% মানুষে অতি কমেও করোনা টিকা লাভ করিলে, যে নাকি প্রায় 30% মানুষক দিয়া হল করোনার দুয়োপালি টিকা। ভারতবর্ষত করোনার নতুনক সংক্রমণের পরিসংখ্যাও ক্রমাৎ হ্রাস পাই আহিছে, ভারতক অভিনন্দন। আমেরিকার ওয়াশিংটনত কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণক সাক্ষাৎ করার সময়ত বিশ্ববেঙ্কর অধ্যক্ষ ডেভিড মালপাসে করোনার বিরুদ্ধে আন্তঃরাষ্ট্রীয় ভূমিকা লওয়ার বাবে ভারতের প্রতি কৃতজ্ঞতা জ্ঞাপন করে মালপাসে কয়, বিশ্বর ভিতরতেই বৃহৎ করোনার টিকা উৎপাদক দেশ ভারতে এপ্রিল মাহত করোনার টিকার রপ্তানি বন্ধ করে দিয়ে, যার দ্বারা সর্বসাধারণ লোকক টিকা প্রদান করার ক্ষেত্রে গুরুত্ব প্রদান করবা যায়। সম্প্রতি কেন্দ্রীয় স্বাস্থ্যমন্ত্রী মনসুখ মন্দাভিয়ায় ঘোষণা করেছে যে ভারতে পুনের বিদেশে যোগান ধরব ভ্যাকসিন উৎপাদন আর বিতরণের ক্ষেত্রে ভারতের আন্তঃরাষ্ট্রীয় ভূমিকার বাবে ধন্যবাদ। করোনা মহামারীর বিরুদ্ধে করোনার টিকা সম্পূর্ণরূপে সুরক্ষিত, টিকার জড়িয়তেই আমি এই মহামারীর বিরুদ্ধে ভারতের যুঁজ মজবুত করিব পারো। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক। তিনিচুকীয়াত সক্রিয় গাড়ি চুরি চক্র। নিশা চারিজনীয়া এটা চুরর দলে চুরি করে এখন বগা রঙের স্কর্পিও। তিনিচুকীয়ার বজালতলি ভিআইপি রোডত এই ঘটনা, চুরি কার্য বন্দী সিসিটিভি ক্যামেরাত। কৃষি বিভাগের এডিও উদ্দীপন রাজকোঁয়রের গাড়ি লৈ উধাও। তিনিচুকীয়াত সক্রিয় গাড়ি চুরি চক্র। নিশা চারিজনীয়া এটা চুরর দলে চুরি করে এখন বগা রঙের স্কর্পিও। তিনিচুকীয়ার বজালতলি ভিআইপি রোডত এই ঘটনা সংঘটিত হয়েছে। চুরি কার্য বন্দী হয়েছে সিসিটিভি ক্যামেরাত। কৃষি বিভাগের এডিও উদ্দীপন রাজকোঁয়রের গাড়ি লৈ উধাও হয়েছে চুরর দল। মার্ঘেরিটা মহকুমার পুরনি পুখুরীগাঁও পঞ্চায়েতের পথ নির্মাণত ব্যাপক দুর্নীতি হওয়ার অভিযোগ উত্থাপিত হয়েছে। 10 নং ওয়ার্ডের কালিবাড়ি অঞ্চল নির্মাণ করা পথটি অতি নিম্নমানের সামগ্রী নির্মাণ করা অভিযোগ স্থানীয় রাইজর। 9 লাখ টাকার ব্যয় সাপেক্ষে নির্মাণ হওয়া 200 মিটার দৈর্ঘ্যর পথটি পেভার ব্লকরে নির্মাণ করা পথটি 6 মাস পাছতেই বখলা বখলক এড়ি যাওয়াত ওয়ার্ডটির সদস্যগুলির উপর সরব হয়ে পড়েছে স্থানীয় রাইজ। ছাত্রমুক্তি সংগ্রাম সমিতির বরডুমসা পেঙেরি আঞ্চলিক সমিতির আৰু স্থানীয় রাইজে ইতিমধ্যে পঞ্চায়েতের সভাপতিক অবগত করার পাছতো কোনো গুরুত্ব প্রদান করা নাই বলেও অভিযোগ উত্থাপন করেছে। পুৰণিপুখুৰী পঞ্চায়েতৰ অন্তৰ্গত কালিবাৰী যি মানে প্ৰভাৱলক যি ৰাস্তা আছে, সেই ৰাস্তাটো সম্পূৰ্ণ ভাঙি গৈছে। কাষে কাষে প্ৰভাৱলকৰ ৰাস্তাটো সম্পূৰ্ণ এৰি গৈছে। আৰু আমি জানিব পাৰিছোঁ যে আমাৰ হাতত তথ্য পোৱা অনুসৰি আমি গম পাইছোঁ যে এই ৰাস্তাটো সম্পূৰ্ণ চতুৰ্দশ বিত্তীয় আয়োগৰ অধীনত 9 লাখ টকা এই ৰাস্তাটো বনাইছিল। আৰু আপোনালোকে এটা কথা মন কৰিব পাৰে যে এই ৰাস্তাটো 9 লাখ টকা দি বনাইছিল আৰু ছমাহ নহওঁতে সম্পূৰ্ণ ভাঙি গৈছে। নিশ্চয় ইয়াত কেলেংকাৰী হৈছে, নহ'লে কেনেকৈ 9 লাখ টকা দি ৰাস্তা বনাইছে, কেনেকৈ সম্পূৰ্ণ ভাঙি গৈছে, চাইডে চাইডে গোটেই কাষে কাষে এৰি পৰিছে।
পুনৰ স্বাগতম বাতৰিৰ পৰৱৰ্তী অংশলৈ। শোণিতপুৰৰ কেকুকলিত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ জব্দ কৰাৰ লগতে এগৰাকী মহিলাক আটক কৰে। নিশা উগ্ৰ আৰু উপ আৰক্ষী অধীক্ষক শ্ৰী সুধন্য শুক্লবৈদ্যৰ নেতৃত্বত আৰু চাৰিদুৱাৰ আৰক্ষী থানাৰ বিষয়া আলিমুদ্দিন আহমেদৰ সহযোগত কেকুকলি নেপালী গাঁৱৰ নজৰুল ইছলামৰ ঘৰত অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয়। নজৰুল ইছলাম আৰু পত্নীয়ে দীৰ্ঘদিনৰ পৰা ড্ৰাগছ ব্যৱসায়ীৰ সৈতে জড়িত হৈ আছিল। নজৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে 13 গ্ৰাম ব্ৰাউন চুগাৰ যুক্ত 75টা কণ্টেইনাৰ, নগদ ধন সহ 4টা মোবাইল ফোন জব্দ কৰিছে। আৰক্ষীয়ে জব্দ কৰা ব্ৰাউন চুগাৰখিনিৰ মূল্য 3 লক্ষাধিক টকা। আৰক্ষীয়ে নজৰুল ইছলামৰ পত্নীক আৰক্ষীয়ে আটক কৰিছে। বৰ্তমানো পলাতক হৈ আছে নজৰুল ইছলাম। গম পাই পেলাই নজৰুল ইছলামৰ বুলি এটা ঘৰত আমি ৰেড চাৰ্চ কৰোঁ আৰু তাতে আমি 75 কণ্টেইনাৰ ছাছপেক্টেড ব্ৰাউন চুগাৰ আমি ৰিকভাৰ কৰিব সক্ষম হওঁ। আৰু লগতে কেচ মানি বোলে বিক্ৰী কৰা পইচা, ড্ৰাগছ বিক্ৰী কৰা পইচা 5,900 টকা, 4টা মোবাইল এইখিনি আমি জব্দ কৰিছোঁ তাৰ ঘৰৰ পৰা। এতিয়া ল'ৰাটোক আমি পোৱা নাই আৰু তাৰ মাইকীটো ইনভল্ভ থকাও গম পাই পেলাই তাৰ সোধপোছৰ নিদিমিন্দে আমি তেওঁক পিক আপ কৰি লৈ গৈছোঁ আৰু সোধপোছৰ পিছতে আমি বাকী ব্যৱস্থাখিনি ল'ম আৰু এইখিনি আইনমতে ব্যৱস্থাখিনি আৰু জব্দখিনি বস্তু ইতিমধ্যে জব্দ কৰা হৈছে। জব্দ কৰি পেলাই আমি এতিয়া কেছ এটা ৰেজিষ্টাৰ কৰিম এই সংক্ৰান্তে ফাৰ্দাৰ ফ'ল' আপ একশ্যন কৰি থাকিম। কিমানমান টকা মূল্য হয় এইটো? মূল্য আপোনাৰ 3 লাখৰ ওপৰত আছে। 3 লাখৰ ওপৰত আছে মূল্য, টোটেল মূল্য। ঢেকিয়াজুলিৰ ঠেলামৰাত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাঁহ ভৰ্তি এখন ট্ৰাকৰ কণ্টেইনাৰত বৃহৎ পৰিমাণৰ অবৈধ সুৰা উদ্ধাৰ। অৰুণাচলৰ পৰা উত্তৰ প্ৰদেশলৈ গৈ থকা অৱস্থাত আৰক্ষীয়ে তালাচী চলাই ট্ৰাকখনৰ কণ্টেইনাৰৰ পৰা উদ্ধাৰ কৰে সুৰাখিনি। আৰক্ষীয়ে আটক কৰে ট্ৰাকখনৰ চালক মহম্মদ জফৰক। সন্দেহ হোৱাত এখন বাঁহ ভৰ্তি ট্ৰাক, এখন 10 চকীয়া ট্ৰাক, কণ্টেইনাৰ ট্ৰাক, এইখন ট্ৰাক আমি জব্দ কৰিছিলোঁ আৰু বৰ্তমান এইখন ট্ৰাকৰ পৰা আমাৰ যিটো আমাৰ সন্দেহ আছিলে এইটো সত্য প্ৰমাণিত হৈছে আৰু ইয়াৰ পৰা ইতিমধ্যে কেইবা কাৰ্টুন সুৰা, কেইবা শ কাৰ্টুন হ'ব এই সুৰা ইতিমধ্যে আমি জানিব পৰাত এইখিনি অৰুণাচলৰ পৰা কঢ়িয়াই আনিছিলে। এইখিনি উত্তৰ প্ৰদেশলৈ গৈ থকা বুলি গম পাইছোঁ। আমি হয় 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 এইটো এটা বিশেষ কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে। এতিয়া এইটো কৌশল আমি নতুন প্ৰথম পাইছোঁ। এনেকুৱা এটা কৌশলৰ জৰিয়তে তেওঁলোকে অসমৰ পৰা এইটো উত্তৰ প্ৰদেশলৈকে অৰুণাচলৰ সুৰা কঢ়িওৱা যিটো তেওঁলোকৰ আছিলে প্লেনিং, এইটো ইতিমধ্যে তেওঁলোকৰ ছাকচেছ হ'ব নোৱাৰিলে। এজনক আটক কৰা হৈছে আৰু সোধপোছ কৰি চলাই থকা হৈছে। গোৱালপাৰা জিলা কংগ্ৰেছৰ উদ্যোগত জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অসম প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশত গোৱালপাৰা জিলা কংগ্ৰেছৰ উদ্যোগত জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত বিজেপি চৰকাৰৰ মিথ্যাচাৰ, জনবিৰোধী নীতি, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰা হয়। উক্ত কাৰ্যসূচীত গোৱালপাৰা জিলা কংগ্ৰেছ, মহিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ, NSUI, সেৱা দল, ইয়ং ব্ৰিগেড আৰু সমূহ কোষ আৰু বিভাগৰ প্ৰায় 500 কৰ্মীসকলে উপস্থিত থাকি বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। আজি মূল্যবৃদ্ধিৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিয়া প্ৰতিশ্ৰুতিৰ মূল্যবৃদ্ধি প্ৰতিৰোধ কৰিব নোৱাৰাৰ প্ৰতিবাদত আজি আমি প্ৰতিবাদী অৱস্থান ধৰ্মঘট পালন কৰিছোঁ আৰু ইয়াৰ মাধ্যমত আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকীয়াই দিব বিচাৰিছোঁ যে আপুনি ভাৰতবৰ্ষৰ জনসাধাৰণৰ লগতে অসমৰ জনসাধাৰণক মূল্য বৃদ্ধিৰ ক্ষেত্ৰত যি ধৰণে প্ৰতাৰণা কৰিছে অসমৰ ৰাইজ বহি নাথাকে আৰু নৰেন্দ্ৰ মোদীৰ যি ভুৱা প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতি উফৰাই দিয়ক। ইয়াৰ বাবে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সমূহ ৰাইজলৈ আহ্বান জনাইছোঁ। এক বিশেষ খবৰ, আজি দেশে ভেকচিন প্ৰদানত পুতিলে মাইলৰ খুঁটি। 100 কোটি কৰোনাৰ ভেকচিন প্ৰদান সম্পূৰ্ণ হ'ল। প্ৰাপ্তবয়স্ক লোকৰ 75% প্ৰথম পালি ভেকচিন প্ৰদান, 31% লোকে গ্ৰহণ কৰিলে 2 পালি ভেকচিন। প্ৰতি ছেকেণ্ডত দেশত দিয়া হৈছে 700টাকৈ ভেকচিন। 9:47 100 কোটি ভেকচিন প্ৰদান স্পৰ্শ কৰিলে ভাৰতে। দেশবাসী তথা চিকিৎসকক শুভেচ্ছা প্ৰধানমন্ত্ৰী মোদীৰ। সৰ্বাধিক ভেকচিন প্ৰদান কৰা শীৰ্ষত থকা ৰাজ্যক্ৰমে উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, পশ্চিমবংগ, গুজৰাট আৰু মধ্যপ্ৰদেশ। আজ 21 অক্টোবৰ 2021 কা এ দিন
इतिहास में दर्ज हो गया है। भारत ने अब से कुछ दूर पहले ही 100 करोड़ वैक्सीन डोज का आंकड़ा पार कर लिया है। 100 साल में आई सबसे बड़ी महामारी का मुकाबला करने के लिए देश के पास अब 100 करोड़ वैक्सीन डोज का मजबूत सुरक्षा कवच है। ये उपलब्धि भारत की है, भारत के प्रत्येक नागरिक की है। मैं देश की वैक्सीन मैन्युफैक्चरिंग कंपनियां, वैक्सीन ट्रांसपोर्टेशन में जुड़े कर्मयोगियां, वैक्सीन लगाने में जुटे हेल्थ सेक्टर के प्रोफेशनल्स सभी का खुले मन से, हृदय से बहुत बहुत आभार व्यक्त करता हूं। आज थावरा समष्टिर बीजेपी प्रार्थी सुशांत बरगोहाईर हो निर्वाचनी प्रचार मुख्यमंत्री डॉ हिमंत विश्व शर्मार थावरा समष्टित चारिखनको निर्वाचनी सभात अंश लब मुख्यमंत्री डॉ शर्मा इतिमध्ये खामुन रंगमंचत जनसभात अंशग्रहण करिछे मुख्यमंत्री यार पिछते कोर्टिंग खेलपथार महखुटी बजार रंगमंच और खंगिया रंगमंचत जनसमावेशत अंश लब मुख्यमंत्री যোৱাবাৰ আমি কিছুমানে হাতত দিছো কিছুমানে পদুমত দিছো এতিয়া হাত পদুম সব এক জায়গা অর্থাৎ পদুম ফুলত ভোট দিব লাগিব হয়নে নহয় দেউতাহঁত ভালে আছে পাঁচ বছৰ আমাক এতিয়া কোনে গুচাব আমাক গুচালেহে তোমালোকে বাবা কাম কৰিব পাৰিবা নিজে নিজে কেনেকে কাম কৰিব পাৰিবা বোলে মই মাটিৰ পত্তা দিম আরে বাবা তোমার ঘরের মাটির পত্তা খরচ ময়ে গিয়ে দিব লাগিব যোগেন মহানেহে গিয়ে দিব লাগিব হলে নহয় কোনোবাই যদি জননী জন্মভূমির কারণে কিবা ত্যাগ করে তেও সদায় রাইজে আদরণি জনাব লাগে রাইজে আশীর্বাদ দিব লাগে যে মূল সরকারের মাত্র পাঁচটা মাহ হয়েছে এই পাঁচটা মাহর ভিতরতে দ্বিতীয় অফিসতে হোক মাটির অফিসতে হোক দালাল নামের বস্তুটো